স্বাবলম্বী এটা জাতি যদি গঢ়িব পারে, সেয়া অখিল গগৈৰ নেতৃত্বৰ ৰাইজৰ দলে কৰিব পাৰিব। এই কথা মই বুজি পাওঁ, কাৰণ অখিল গগৈ হয়, অখিল গগৈৰ লগত মোৰ মতবিৰোধ হৈছিলে, মই সংগঠন এৰি গৈছিলোঁ। এতিয়া এই কথাটোকে বহুতে বহুত ডাঙৰ কৰিব বিচাৰি আছে। অখিল গগৈ আৰু মই, হয় আমাৰ মাজত কিছু মতবিৰোধ হৈছিলে, মই সংগঠন এৰি গৈছিলোঁ, কিন্তু বহুতে এই কথা নাজানে, আমাৰ ভাস্কৰ শইকীয়াহঁতে জানে। এদিনৰ কাৰণেও অখিল গগৈৰ লগত মোৰ ব্যক্তিগত সম্পৰ্কৰ হিন্দেৰি হোৱা নাই। অখিল গগৈৰ যেতিয়া বিপদ হৈছে, মোৰ যেতিয়া বিপদ হৈছে অখিল গগৈ আহিছে, অখিল গগৈৰ যেতিয়া বিপদ হৈছে মই গৈছোঁ। যোৱা এক বছৰতকৈ বেছি সময় অখিল গগৈক যেতিয়া জেলত ৰাখিছে, গোটেই অসমতে জনমত সংগঠিত কৰিবৰ কাৰণে আটাইতকৈ যিসকলে কাম কৰিছে তাৰ ভিতৰত ময়ো এজন। কাৰণ মই বুজি পাওঁ, অখিল গগৈক মই 1996 চনত আমি কটন কলেজত পঢ়ি থকাৰ পৰা আমি বন্ধু। মই বুজি পাওঁ অসমীয়া জাতিক সবলভাৱে নেতৃত্ব দিব পৰা যদি গুণ কাৰোবাৰ আছে, সেইগৰাকী অখিল গগৈ। হয়, ভাই ককাইৰ মাজতো কেতিয়াবা বাদ বিবাদ লাগে, ভাই ককাইৰ মাজতো কেতিয়াবা মতান্তৰ হয়, কিন্তু আমাৰ কেতিয়াও মনান্তৰ হোৱা নাই, কেতিয়াও মনান্তৰ হোৱা নাই। আৰু অখিল গগৈক আজি যদি আমি জেলৰ পৰা আজি যদি অতি সোনকালে মুকলি কৰি আনি দিব নোৱাৰোঁ, আমি যদি সকলোৱে মিলি যদি আমি মুকলি কৰি আনিব নোৱাৰোঁ, তেতিয়াহ'লে দেখিব যে অসমীয়া জাতিয়ে এনেকুৱাকৈ এটা দিক বিদিক হেৰুৱা পৰিস্থিতিলৈ গৈ আছে যে আমি সাংঘাতিক এটা বেয়া অৱস্থালৈ জাতিটো যাব লাগিব। সেইকাৰণে মই আজি ইয়াতে ৰাইজৰ দলৰ আজি প্ৰথম মই যোগদান কৰিয়ে প্ৰথম কথা কৈছোঁ যে আমি অখিল গগৈক আমি মুকলি কৰাৰ কাৰণে সকলোৱে চেষ্টা কৰিব লাগে। অখিল গগৈৰ মুক্তিৰ দাবী আমি ইয়াৰ পৰা পুনৰবাৰ উত্থাপন কৰিছোঁ।